আহিছে দে আহিছে আহিছে দে আহিছে এয়া চাওক আপোনালোকে, এয়া ধান কি অৱস্থা কৰিছে। এয়া তেওঁলোকে কাঁচিয়া কাটান চাই কাটি কাটি গোটেই ধান শেষ কৰি দিছে। কালিতো এডৰ ধান আছিলে, কালিতো এডৰ ভালকে আছিলে, ইয়াত বহুত ধান আছিলে, প্ৰায় 4 বিঘামান মাটি হ'ব এইখিনি। গতিকে এনেকুৱা ধান গতিকে তেওঁলোকে আহি শেষ কৰি থৈ গুচি গৈছে। গতিকে কি বুলি ক'ম, গতিকে চকু পানীয়ে বাট নেদেখা হৈছে। আৰু চৰকাৰৰ ওচৰত এটাই অনুৰোধ, যাতে কৃষক ৰাইজক অকণমান চকু মেলি চায়। প্ৰত্যেক বছৰে এলাহ আহে, আহি ৰিজাৰ্ভত সোমায়, কোনোবাই বৰচুঙতি পাৰ হয়, কিন্তু আজি কালি যোৱাতে সোমালে, আজি বৰ্তমান ঘূৰিছে। পতিয়াপাম, চাংজিয়া, কহাং এই তিনিখন গাঁৱত নাই নাই, ৰেল বিভাগৰ নাই, খালি ফৰেষ্টৰ মানুহ আছে। তিনিটা হাতী মৰিছে। কি কিহৰ কাৰণে মৰিলে? ৰেলৱে ৰেলে খুন্দিয়াই মাৰিছে। এতিয়াতো ৰেল লাইন পাৰ হ'ব, হয় তিনি ৰাস্তা পাৰ হ'ব, এই লগতে তিনি ৰাস্তা, কিন্তু ৰেল বিভাগৰ মানুহ বৰ্তমান ইয়াত নাই, ফৰেষ্টৰ মানুহখিনি আছে খালি, আৰু আমাৰ পাব্লিক আছে আছে। এদিন আহিলে বৰ্তমান খুন্দিয়াব। পোৱালি বেছি আছে ডাঙৰতকৈ, মাইকী হাতী পোৱালি কিমানমান আছে জাকটোত? মিনিমাম 150 অনুমানিক।